নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, কাইলৈ অৰ্থাৎ সোমবাৰে অসমত 24 ঘণ্টীয়া চকা বন্ধ ঘোষণা। ৰাজ্যত 1 মে'ৰ দিনটোত অৰ্থাৎ সোমবাৰে সৌদ অসম মটৰ শ্ৰমিক যৌথ মঞ্চই 24 ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনাইছে। সংগঠনটোৱে সকলো বাণিজ্যিক বাহনৰ মালিকক সোমবাৰে পুৱা 5 বজাৰ পৰা মঙলবাৰৰ পুৱা 5 বজালৈকে বন্ধ পালন কৰিবলৈ আহ্বান জনাইছে। তেওঁলোকে কেইবাটাও দাবী উত্থাপন কৰিছে। দাবীসমূহৰ ভিতৰত আছে মটৰ শ্ৰমিকসকলৰ বাবে কল্যাণমূলক আঁচনিসমূহৰ তাৎক্ষণিক ৰূপায়ণ কৰাৰ লগতে আৰু শ্ৰমিক ভৱন স্থাপন কৰা, লগতে MV আইন 1988 সংশোধন কৰা আৰু শ্ৰমিকসকলৰ কল্যাণৰ বিৰুদ্ধে যোৱা আইনবোৰ বাদ দিবলৈ দাবী জনাইছে। মটৰ কৰ্মীসকলৰ ওপৰত সংঘটিত আৰক্ষীৰ অত্যাচাৰ বন্ধ কৰাৰ লগতে অবৈধ কাউণ্টাৰৰ নামত ধন দাবী বন্ধ কৰাৰ দাবী উত্থাপন কৰিছে সৌদ অসম মটৰ শ্ৰমিক যৌথ মঞ্চই। পৰৱৰ্তী খবৰ, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিক লৈ হিমন্ত চৰকাৰৰ বৃহৎ ঘোষণা। নিযুক্তি পৰীক্ষাৰ ফলাফলৰ দিন ঘোষণা কৰিলে চৰকাৰে। 11 মে'ত দিয়া হ'ব নিযুক্তি পত্ৰ। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিক লৈ বৃহৎ ঘোষণা হিমন্ত চৰকাৰৰ। এই সন্দৰ্ভত কেবিনেট বৈঠকত লোৱা হৈছে ডাঙৰ সিদ্ধান্ত। তৃতীয় বৰ্গৰ নিযুক্তিৰ ফলাফল ঘোষণা কৰা হ'ব 3 মে'ত আৰু 4 মে'ত ঘোষণা কৰা হ'ব চতুৰ্থ বৰ্গৰ নিযুক্তিৰ ফলাফল। সেবাৰ ৱেবছাইটত প্ৰাৰ্থীয়ে চাব পাৰিব ৰিজাল্ট। আৰু 11 মে'ত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ প্ৰাৰ্থীক দিয়া হ'ব নিযুক্তি পত্ৰ। আৰু জুনৰ 1 তাৰিখে নিজ নিজ কৰ্মক্ষেত্ৰত যোগদান কৰিব লাগিব। এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে। পৰৱৰ্তী খবৰ, অসমৰ এনকাউণ্টাৰৰ বিষয় লৈ এইবাৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ল অধিবক্তা আৰিফ জোৱাদ্দাৰ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়ৰ বিৰুদ্ধে ভাৰতৰ সংবিধানৰ 137 নং অনুচ্ছেদৰ অধীনত অধিবক্তা আৰিফ জোৱাদ্দাৰে ভাৰতৰ সন্মানীয় উচ্চতম ন্যায়ালয়ত আপীল দাখিল কৰিছে। গুৱাহাটী উচ্চ ন্যায়ালয়ে 2023 চনৰ 27 জানুৱাৰী তাৰিখে আৰিফ জোৱাদ্দাৰে দাখিল কৰা এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন নিষ্পত্তি কৰিছিল। আবেদনখনত আৰিফ জোৱাদ্দাৰে অসমত শেহতীয়াকৈ সংঘটিত হোৱা এনকাউণ্টাৰৰ পৰিসংখ্যা বিচৰাৰ লগতে এই এনকাউণ্টাৰসমূহৰ ওপৰত স্বতন্ত্ৰ তদন্তৰ দাবী কৰিছিল। লগতে অসমৰ প্ৰতিখন জিলাত এখনকৈ মানৱ অধিকাৰ আয়োগৰ আদালত স্থাপন কৰাৰ বাবে আবেদন জনাইছিল অধিবক্তাগৰাকীয়ে। এই আবেদনৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে 2022 চনৰ 29 ছেপ্টেম্বৰত দিয়া এখন শপতনামাত 2022 চনৰ 2022 চনৰ মে' মাহৰ পৰা আগষ্ট মাহলৈকে 771টা এনকাউণ্টাৰত 56 জন লোকৰ মৃত্যু আৰু 145 জন লোক আহত হোৱাৰ কথা স্বীকাৰ কৰিছিল। আৰিফ জোৱাদ্দাৰে দাবী কৰা মতে ন্যায়ালয়ে এনকাউণ্টাৰৰ কথা স্বীকাৰ কৰিলেও এনকাউণ্টাৰসমূহৰ বিষয়ে কোনো ধৰণৰ যুক্তিনিষ্ঠ উত্তৰ আৰু তদন্ত নিৰ্দেশনা জাৰি কৰা নাছিল। সেয়েহে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই নিষ্পত্তিক প্ৰত্যাহ্বান জনাই দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ কাষ চাপিছে অধিবক্তা আৰিফ জোৱাদ্দাৰ। জানিব পৰা মতে প্ৰখ্যাত অধিবক্তা তথা নাগৰিক অধিকাৰ কৰ্মী প্ৰশান্ত ফুকনৰ জৰিয়তে এই আবেদন দাখিল কৰা হৈছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, এফালে ভ্ৰষ্টাচাৰ আনফালে দাম বৃদ্ধিৰ সমস্যাই জুৰুলা কৰিছে দেশৰ জনতাক। দেশৰ প্ৰতিজন জনতাৰ বেংক একাউণ্টত 15 লাখকৈ টকা দিয়াৰ কথা কৈছিল মোদীয়ে, কিন্তু সেই টকা কোনোবাই পাইছেনে? এইদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক খুৰদাৰ সমালোচনা কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। এফালে ভ্ৰষ্টাচাৰ আনফালে দাম বৃদ্ধিৰ সমস্যাই জুৰুলা কৰিছে দেশৰ জনতাক। 400 টকীয়া চিলিণ্ডাৰ আজি 1100 টকীয়া হ'ল। 56 টকাৰ ডিজেল হ'ল 90 টকা। কোটি কোটি টকা ডিজেল পেট্ৰলৰ দামেৰে লুটিছে চৰকাৰে। দৈ গাখীৰ সকলোতে আজি GST লাগিল। দাম বৃদ্ধি আৰু দুৰ্নীতিয়ে দুখীয়াক টেটু চেপা দিছে। ধনীসকলৰ একো লোকচান হোৱা নাই, মৰিছে কেৱল দুখীয়াসকলহে। য'তে যায় ত'তে মিছা কথা কয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে।
দেশৰ প্ৰতিজন জনতাৰ বেংক একাউণ্টত 15 লাখকৈ টকা দিয়াৰ কথা কৈছিল নৰেন্দ্ৰ মোদীয়ে। বিমুদ্ৰাকৰণ কৰি দেশৰ কলাধন ঘূৰাই অনাৰ ঘোষণা কৰিছিল নৰেন্দ্ৰ মোদীয়ে। কিন্তু নৰেন্দ্ৰ মোদীৰ দৰে আমি মিছা কথা নকওঁ। কৰ্ণাটকত নিৰ্বাচনী প্ৰচাৰ চলাই নৰেন্দ্ৰ মোদীক এইদৰে তোলাচনা দিলে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। পৰৱৰ্তী খবৰ, মুছলমান লোকসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। খ্ৰীষ্টানক চেৰ পেলাই অতি সোনকালে বিশ্বত জনসংখ্যাৰ অভিলেখ কৰিব মুছলমানে, অৰ্থাৎ ইছলাম ধৰ্মীয় লোকৰ সংখ্যা বিশ্বত হ'ব আটাইতকৈ বেছি। বিশ্বত জনসংখ্যা বৃদ্ধিৰ হাৰ তথা লোকপিয়লসমূহ বিশ্লেষণ কৰি প্ৰস্তুত কৰা এক বিশেষ প্ৰতিবেদনত প্ৰকাশ পাইছে যে অতি সোনকালে ইছলাম হ'ব বিশ্বৰ সকলোতকৈ বেছি জনসংখ্যা থকা ধৰ্ম। বৰ্তমান বিশ্বত খ্ৰীষ্টান ধৰ্মীয় লোকৰ জনসংখ্যা আটাইতকৈ বেছি যদিও অতি সোনকালেই খ্ৰীষ্টানক অতিক্ৰম কৰিব মুছলমানে। প্ৰতিবেদন অনুসৰি ইছলাম বিশ্বৰ ভিতৰতে আটাইতকৈ দ্ৰুতগতিত বৃদ্ধি পোৱা ধৰ্ম। বিভিন্ন প্ৰতিবেদনত কোৱা হৈছে যে 2060 চনৰ ভিতৰত বৰ্তমানৰ তুলনাত মুছলমানৰ জনসংখ্যা বহুগুণ বৃদ্ধি হ'বলৈ গৈ আছে। এই মুহূৰ্তত সমগ্ৰ বিশ্বতে মুছলমান জনসংখ্যা প্ৰায় 20 কোটি। জনসংখ্যাৰ ক্ষেত্ৰত খ্ৰীষ্টান ধৰ্মৰ পিছতে আছে ইছলাম ধৰ্ম। দ্য ফিউচাৰ অফ অল ৰিলিজনছ পপুলেশ্যন গ্ৰ'থ প্ৰজেকশ্যন 2010-2050 শীৰ্ষক প্ৰতিবেদন অনুসৰি 2015 চনত মুছলমান জনসংখ্যা 1.8 বিলিয়নৰ পৰা 70% বৃদ্ধি পাইছে। এইদৰে বৃদ্ধি পালে 2060 চনত সমগ্ৰ বিশ্বতে মুছলমান জনসংখ্যা প্ৰায় 3 বিলিয়ন হ'বলৈ গৈ আছে। যদি সেয়া হয় তেন্তে বিশ্বৰ ভিতৰত ভাৰতেই হ'ব সৰ্বাধিক মুছলমান লোক বাস কৰা ৰাষ্ট্ৰ। ভাৰতত মুছলমানৰ সংখ্যাই হয়তো বিশ্বৰ সৰ্ববৃহৎ মুছলমান দেশ ইণ্ডোনেছিয়াক অতিক্ৰম কৰিব পাৰে। সমীক্ষা অনুসৰি 2060 চনত ভাৰতত হিন্দু সংখ্যাগরিষ্ঠ হয়ে থাকিব যদিও 2060 চনত ভারতত মুসলমানের জনসংখ্যা প্রায় 33 কোটি হবগৈ। সেয়েহে বিশ্বর ভিতরতে সর্বাধিক মুসলমান জনসংখ্যা ভারতত থাকিব। সংস্থাটোর প্রতিবেদনত লগতে উল্লেখ করা হয়েছে যে একে সময়তে বিশ্বর 9.5% মুসলমান জনসংখ্যা পাকিস্তানত আর 6.1% বাংলাদেশত থাকিব। ভারতের মোট জনসংখ্যার 19.4% হব ভারতের মুসলমান জনসংখ্যা, যিটো বিশ্বৰ মুছলমান জনসংখ্যাৰ 11.1%। ইতিহাসত প্ৰথমবাৰৰ বাবে মুছলমানৰ জনসংখ্যা বিশ্বজুৰি খ্ৰীষ্টানৰ জনসংখ্যাৰ প্ৰায় সমান হ'ব। পিউ ৰিচাৰ্চৰ হিচাপ অনুসৰি 2050 চনৰ ভিতৰত বিশ্বত 2.8 বিলিয়ন মুছলমান আৰু 2.9 বিলিয়ন খ্ৰীষ্টান থাকিব। ইউৰোপত মুঠ জনসংখ্যাৰ 10% হ'ব মুছলমান। আমেৰিকাত 2010 চনৰ খ্ৰীষ্টান জনসংখ্যাৰ 3/4 অধিকৰ পৰা 2050 চনত 2/3 হ্ৰাস পাব আৰু দেশখনত ধৰ্মৰ ফালৰ পৰা ইহুদীতকৈ মুছলমানৰ জনসংখ্যা বেছি হ'ব। উল্লেখযোগ্য যে এই সমীক্ষা অনুসৰি আগন্তুক 10 বছৰত বিশ্বৰ জনসংখ্যা প্ৰায় 32% বৃদ্ধি পাব। আনহাতে মুছলমান জনসংখ্যা প্ৰায় 70% বৃদ্ধি পাব। 2060 চনৰ ভিতৰত সমগ্ৰ বিশ্বৰ মুছলমান জনসংখ্যা প্ৰায় 3 বিলিয়ন হ'ব। পৰৱৰ্তী খবৰ, 45 কোটি টকাৰে নিজৰ চৰকাৰী বাসভৱন মেৰামতি কৰি এইবাৰ বিপদত পৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। 45 কোটি টকীয়া অৰবিন্দ কেজৰিৱালৰ ঘৰৰ মেৰামতিৰ তদন্তৰ নিৰ্দেশ উপ ৰাজ্যপালৰ। 45 কোটি টকীয়া অৰবিন্দ কেজৰিৱালৰ ঘৰৰ মেৰামতিৰ তদন্তৰ নিৰ্দেশ উপ ৰাজ্যপালৰ। 45 কোটি টকাৰে ঘৰৰ মেৰামতি কৰিবলৈ গৈ বিপদত পৰিছে অৰবিন্দ কেজৰিৱাল। চৌদিশে কেজৰিৱালৰ 45 কোটি টকাৰে মেৰামতিৰ প্ৰসংগক সমালোচনা আৰু এই সন্দৰ্ভত উপ ৰাজ্যপালে দিলে তদন্তৰ নিৰ্দেশ। দিল্লীৰ মুখ্যমন্ত্ৰীৰ আৱাসৰ মেৰামতিৰ নামত 45 কোটি টকা ব্যয় কৰাৰ অভিযোগ উত্থাপন হৈছে। 8 লাখ টকীয়া পৰ্দা লগোৱাক লৈও প্ৰশ্ন উত্থাপন হৈছিল। সমগ্ৰ বিষয়ক লৈ বিজেপিয়ে উত্থাপন কৰিছিল অভিযোগ আৰু এই বিতৰ্কৰ পিছতেই অৰবিন্দ কেজৰিৱালৰ দিল্লীৰ চৰকাৰী বাসভৱনৰ তদন্ত নিৰ্দেশ দিলে উপ ৰাজ্যপালে। পৰৱৰ্তী খবৰ, মোবাইল ফোন ব্যৱহাৰকাৰীলৈ জৰুৰী খবৰ। এতিয়াৰ পৰা ভুৱা কল আৰু মেছেজৰ পৰা অশান্তি নাপাব আপুনি। 1 মে অৰ্থাৎ কাইলৈৰ পৰা সলনি হ'ব পুৰণি নিয়ম। ভুৱা কল আৰু মেছেজৰ পৰা অশান্তি নাপাব আপুনি। 1 মে অৰ্থাৎ কাইলৈৰ পৰা সলনি হ'ব পুৰণি নিয়ম।
ভুয়া কল আৰু মেছেজৰ পৰা গ্ৰাহকক ৰক্ষা কৰিবলৈ ট্ৰাইৰ নতুন পদক্ষেপ। 1 মেৰ পৰা আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ফিল্টাৰ ব্যৱহাৰ কৰিব টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়া চমুকৈ ট্ৰাইয়ে। টেলিকম কোম্পানীসমূহে এই ইণ্টেলিজেন্স ফিল্টাৰ ব্যৱহাৰ কৰিব লাগিব। এই ফিল্টাৰে স্বয়ংক্ৰিয়ভাৱে ভুয়া ফোন কল আৰু মেছেজ ধৰা পেলাব।